কৰ্ণাটকৰ এখন প্ৰাথমিক বিদ্যালয়, নাম শাহিন উৰ্দু মিডিয়াম প্ৰাইমেৰী স্কুল। যোৱা 21 জানুৱাৰীৰ পিছত 5 বাৰকৈ বিদ্যালয়খনলৈ কৰ্ণাটক আৰক্ষীৰ আগমন ঘটিছে। 5 দিনকৈ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীক জেৰা কৰি প্ৰশ্ন সোধা হৈছে। গ্ৰেপ্তাৰ কৰা হৈছে এজন শিক্ষকক, এজন অভিভাৱকক। কাৰণ বিদ্যালয়খন দেশদ্ৰোহী, 9ৰ পৰা 11 বছৰীয়া ছাত্ৰ ছাত্ৰীসকল দেশদ্ৰোহী। এয়া বিজেপিৰ এজন কেন্দ্ৰীয় মন্ত্ৰীৰ ভাষ্য। ৰাজহুৱা সভাত কেন্দ্ৰীয় মন্ত্ৰীৰ ঘোষণা, দেশদ্ৰোহীক গুলিয়াই মাৰিব লাগে। আৰু তাৰ পিছতে কা বিৰোধী আন্দোলনকাৰীক দেশদ্ৰোহী আখ্যাৰে ইটোৰ পিছত সিটো গুলীচালনা। মুকলিকৈ বন্দুক ল'বলৈ আহ্বান কৰা মন্ত্ৰীৰ বিৰুদ্ধে আজিলৈকে আৰক্ষী প্ৰশাসনে কোনো ব্যৱস্থা নলওঁ। কিন্তু হাতত চেণ্ডেল ল'বলৈ কোৱা কণমানি ছাত্ৰৰ বিৰুদ্ধে এতিয়া হস্তম হৈ উঠিছে কৰ্ণাটক আৰক্ষী। 5 দিনকৈ সোধপোচ কৰা হৈছে ছাত্ৰ ছাত্ৰীক, গ্ৰেপ্তাৰ কৰা হৈছে শিক্ষক অভিভাৱকক। যোৱা 21 জানুৱাৰীৰ ঘটনা। শাহিন উৰ্দু মিডিয়াম প্ৰাইমেৰী স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে মঞ্চস্থ কৰিছিল এখন একাংকিকা নাটক। নাটকৰ বিষয় নাগৰিকত্ব সংশোধনী আইন। আৰক্ষীৰ অভিযোগ, নাগৰিকত্ব আইনৰ প্ৰসংগৰে নাটকত অপমান কৰা হৈছে প্ৰধানমন্ত্ৰীক। কিন্তু কি আছিল নাটকত? নাটকৰ এটা ভিডিঅ' ক্লিপত প্ৰকাশ পাইছে নাটকখনৰ এটা আপত্তিজনক শাৰী। ভিডিঅ'ৰ ক্লিপ অনুসৰি এজন ছাত্ৰই নাটকত কৈছিল, যিয়ে নাগৰিকত্বৰ প্ৰমাণ বিচাৰি তথ্য বিচাৰে তেখেতক চেণ্ডেলেৰে মাৰিব লাগে। নাটকৰ এই শাৰী বাক্যৰ বাবে এতিয়া বিদ্যালয়খন পৰিণত হৈছে দেশদ্ৰোহী হিচাপে। প্ৰশ্ন হয়, বন্দুক ল'বলৈ আহ্বান কৰা নেতাতকৈ দেশৰ বাবে এখন স্কুল নাটক বেছি ভয়ানক হ'ল কেনেকৈ?